নামঘৰৰ 116 বছৰীয়া যেটো কাটি মহিয়া কাজৰ আমাৰ ব্যৱস্থাপনা এটো আছে দিনজোৰা ব্যৱস্থাপনা দিনৰ পৰা স্মৃতি দৰ্পণ ভাগৱত পাঠ আৰু শোভাযাত্ৰা ভাগৱত শোভাযাত্ৰা এনেকৈ আগবাঢ়ি সন্ধিয়া আমাৰ মুখ্য কাৰ্য হৈছে আছিলে দুখগছি ভোটা প্ৰজলন এই দুখগছি ভোটা প্ৰজলনৰ আমি বিভিন্ন গাঁৱৰ পৰা বিভিন্ন লোকক আমন্ত্ৰণ জনাই সমাজৰ মুখ্য মুখ্য ব্যক্তিসকলক আমন্ত্ৰণ জনাই ভোটা প্ৰজলনৰ ব্যৱস্থা কৰিছোঁ ইয়াত সকলোৱে আহি এক মাংগলিক পৰিৱেশত ভোটা প্ৰজলন কৰি তেখেতসকলে সুখ অনুভৱ কৰিছে আৰু আমাৰ তাৰপিছতেই আজি নাগাৰা নামৰ কাৰ্যসূচীত দুগৰাকী প্ৰাৰ্থীকা আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে অনিতা তালুকদাৰ শালিকা জাৰ নিবাসী আৰু ৰূপসী ৰাজবংশী তেওঁ গোৰেশ্বৰ নিবাসী আমি দুয়োগৰাকী প্ৰাৰ্থীকাৰ নামত আজি অগনন লোকে ভিৰ কৰিছেহি আমি বগাচলা নামঘৰৰ তৰফৰ পৰা সদৌতি ৰাইজলৈকে কৃতজ্ঞতা আৰু সেৱা জনাইছোঁ প্ৰভু ভগৱন্তই সকলোকে কৃপা কৰক। মণিকূটটো ডুবাই ৰাখে প্ৰতি বছৰে তাৰ আমি নিৰ্মাণ কৰিবৰ কাৰণে আগবাঢ়িছোঁ। এগৰাকী বিশিষ্ট ব্যক্তি আজিৰ যিগৰাকী মুখ্য ভূত প্ৰচলক বিধানটো মুকলি কৰি ৰাখিছোঁ। আমি অহা মাঘৰ দিনত এই মণিকূটটি পুনৰ নিৰ্মাণৰ ব্যৱস্থা হাতত ল'ম। সদাশয় ৰাইজে যদি ইচ্ছা প্ৰকাশ কৰে আজিয়েই আপোনালোকৰ সহায় সহযোগিতা আগবঢ়াব পাৰে ঘোষণা কৰিব পাৰে। এবেগ চিমেণ্ট সোমাই থকা এই মন্দিৰটিৰ তথা নামঘৰটিৰ মণিকূটটো উঠাই আনিবৰ কাৰণে আপোনালোকৰ পৰা আমি সহায় সহযোগিতা বিচাৰি কৰোঁ।